নমস্কাৰ বন্ধুসকল, মই আজি নতুন ভিডিঅ' এটা লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। যিহেতু স্বাধীনতা দিৱস 15 আগষ্ট পাইছেহি আৰু এই স্বাধীনতা দিৱসত অসম চৰকাৰে ঘৰ ঘৰ তিৰংগা যিহেতু এটা অনুষ্ঠান পাতিছে, ঘৰ ঘৰ তিৰংগা মানে প্ৰত্যেকেই তিৰংগা মানে পতাকাখন উত্তোলন কৰিব লাগিব প্ৰত্যেকৰ ঘৰে ঘৰে, ঠিক আছে। এই পতাকা উত্তোলন কৰোঁতে বহুত মানুহে কেতিয়াবা ভুল কৰা দেখা যায়, সেইকাৰণে মই আপোনালোকক পতাকা উত্তোলনৰ দুটা পদ্ধতি এইবাৰ আছে, সেই পদ্ধতি দুটা আপোনালোকক মই ক'ব খুজিছোঁ। প্ৰথম পদ্ধতি হ'ল, যিটো আমি আনুষ্ঠানিকভাৱে ৰছী লগাই এটা নিৰ্দিষ্ট দণ্ডত আমি ৰছী লগাই যিটো ওপৰত আমি পতাকা উত্তোলন কৰোঁ, সেইটো পতাকা যদি উত্তোলন কৰে, সেইদৰে যদি ঘৰত আপোনালোকে পতাকা উত্তোলন কৰে, তেন্তে আপোনালোকে কি কৰিব লাগিব, ৰাতিপুৱা পতাকা উত্তোলন কৰি গধূলি হোৱাৰ লগে লগে সেই পতাকাখন নমাই থ'ব লাগিব। এইদৰে আপুনি যিহেতু 13, 14, 15 3 দিন কৰিবলৈ কৈছে, গতিকে সেই 3 দিন গোটেইকেইদিন তেনেকৈ কৰিব লাগিব, ৰাতিপুৱা উত্তোলন কৰিব লাগিব আৰু গধূলি নমাই থ'ব লাগিব, ঠিক আছে। সেইটো এটা পদ্ধতি। আৰু দ্বিতীয়টো যিটো পদ্ধতি আছে, এইদৰে দেখিছে না আপোনালোকে, এনেকৈ দণ্ড এটা এনেকৈ মাৰি এডালত আপোনালোকে পতাকাখন লগাই ল'ব। লগাই লোৱাৰ পাছত কি হ'ব, এইখন আপোনালোকে ঘৰৰ পদূলি মুখতে হওক বা ঘৰৰ চাদৰ ওপৰতে হওক বা বিভিন্ন জেগাত আপোনালোকে কিন্তু এইদৰে বান্ধি থ'ব লাগিব। আৰু এইদৰে যদি পতাকা উত্তোলন কৰে আপোনালোকে, তেতিয়া 3 দিন আপোনালোকে নমাব নালাগে। একেই 3 দিন আপুনি প্ৰথম বান্ধি দিলে, 13 তাৰিখে বান্ধি দিলে, 14, 15লৈকে আপোনালোকে এইদৰে থৈ দিব পাৰিব, ঠিক আছে। এই দুটা পদ্ধতিয়ে হ'ল আপোনালোকে জানিবলগীয়া কথা। পতাকা উত্তোলন কৰোঁতে হয়তো বহুতে ভুল কৰে, গতিকে মই কথাকেইটা কৈ দিলোঁ। সকলোলৈ স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছোঁ, ধন্যবাদ। আৰু মই এটা আমাৰ মৰাণ মহিলা মহাবিদ্যালয়ৰ যিটো আজি প্ৰচেষ্টা অনুষ্ঠান হ'ল, সেই অনুষ্ঠানটো আপোনালোকক দেখুৱাব লৈছোঁ। আপোনালোকে সকলোৱে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু প্লিজ চেনেলটো সাবস্ক্রাইব কৰিব। শ্যামলা মাতরম বন্দে মাতরম।
Yeah.
দিন।